ৰাজ্যৰ এতিয়া চৌদিশে নিৰ্বাচনী বতৰ লোকসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন সমাপ্ত হোৱাৰ পিছত তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে টঙালি বান্ধিছে প্ৰতিটো দলে আৰু এইবাৰ যদি চোৱা যায় গুৱাহাটী মহানগৰীৰ হাতীগাঁৱত এটা কাৰ্যালয় গঢ়ি উঠিছে আৰু এই কাৰ্যালয়টো এসাঁাকৈ চাবলৈ গ'লে ব্যতিক্ৰম এইটো অগপৰ কাৰ্যালয় বিশেষকৈ ইয়াৰে ব্যতিক্ৰমৰ কাৰণটো হৈছে যে ইয়াৰে প্ৰাৰ্থীগৰাকী হৈছে ধুবুৰী তাৰ বিপৰীতে কাৰ্যালয় স্থাপন কৰা হৈছে গুৱাহাটী মহানগৰীৰ হাতীগাঁৱত আৰু হাতীগাঁৱত কাৰ্যালয়টো মুকলি অনুষ্ঠানত কেইবাগৰাকীও প্ৰাক্তন মন্ত্ৰী উপস্থিত আছিলে আৰু ইয়াতে যুৱ ছাত্ৰ পৰিষদ ৰে হওক বা তেখেতসকলৰ যি ধৰণৰ সমিতি আছে সেইসকল লোক উপস্থিত আছিলে পুনৰ উল্লেখ কৰিছোঁ যে নিৰ্বাচনৰ বাবে টঙালী বান্ধিছে প্ৰতিটো দলে সমান্তলভাৱে প্ৰাৰ্থী হৈছে ধুবুৰীৰ জাভেদ ইছলাম ডাঙৰীয়া তাৰ বিপৰীতে তেওঁৰ সমষ্টি হৈছে ধুবুৰী সমষ্টি মিত্ৰজোঁটৰ প্ৰাৰ্থী তেওঁৰ কিন্তু কাৰ্যালয় খোলা গৈছে হাতীগাঁৱত হাতীগাঁৱত এইবাবে খোলা গৈছে যে হাতীগাঁৱত বহুতো ধুবুৰী অঞ্চলৰে হওক বা ভোটাৰ আছে আৰু কাৰ্যালয়ত বিভিন্ন ধৰণৰ লোক আছে ইয়াৰে যিসকল ভোটাৰ আছে বা লোকসকল আছে তেখেতসকলক সজাগ কৰাৰ উদ্দেশ্যে বা সচেতন কৰাৰ উদ্দেশ্যে যাতে তেখেতসকলে ভোট দিবলৈ ধুবুৰীলৈকে যায় বা তাত তেখেতসকলে ভোটাধিকাৰ সাব্যস্ত কৰে তেখেতসকলক এক প্ৰকাৰ তেখেতসকলক সজাগ কৰাৰ উদ্দেশ্যে এই ধৰণৰ কাৰ্যালয় স্থাপন কৰিছে আৰু ইয়াৰে যিসকল অসম গণ পৰিষদ দলৰ কাৰ্যকৰ্তা আছে তেখেত সকলৰ পৰা কিছু কথা জানিবলৈ ইচ্ছা কৰিম আৰু প্ৰথমতে উল্লেখ কৰিছোঁ যে ধুবুৰীৰ কেণ্ডিডেট বা তাৰে প্ৰাৰ্থী কিন্তু কাৰ্যালয় গুৱাহাটী মহানগৰীত কি ক'ব নহয় আচলতে নিৰক্ষৰ আৰু এই দৰিদ্ৰ মানুহখিনি যেতিয়া বাৰে বাৰে গুৱাহাটীত যাব লগা হ'ল কিছুদিন আগত ঈদত গৈছিল আকৌ ভোট সাব্যস্ত কৰিবলৈ যাব আকৌ ঈদত যাব এনেকুৱা এটা দুদুল পৰিছে যিহেতু তেওঁলোকে সাধাৰণ মানুহ গৰীব মানুহ শ্ৰমজীৱী মানুহ এই কথাটো তেওঁলোকৰ লগত যেতিয়া আমি মত বিনিময় কৰিলোঁ তেওঁলোকৰ অভাৱখিনি আমি যিমানখিনি পাৰোঁ প্ৰথম কথা হৈছে যে ভোটাধিকাৰ কি বস্তু তেওঁৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰাৰ কাৰণে তেওঁলোকক দায়িত্ব কি এইখিনি আমি তেওঁলোকক বুজাই আছোঁ আৰু সেইকাৰণেই আমাৰ সত্যভ্ৰত কলিতা এ জি পিৰ কৰ্ণধাৰ কমিটিৰ যিজন ব্যক্তি তেখেতৰ লগতো আলোচনা কৰা খুব আগ্ৰহৰে ল'লে যে এইটো এটা ভাল পদক্ষেপ হ'ব মহানগৰত যিখিনি শ্ৰমজীৱী মানুহ আছে এইখিনি এৱাৰ্ণাইজ কৰি আমি যিকোনো প্ৰকাৰে আমি পঠাব লাগে আৰু একেবাৰে নিৰি মানে দৰিদ্ৰ মানুহখিনিক আমি যিখিনি পাৰোঁ আমি সহায় কৰিম এই উপ পৰিষদৰ নেতাক দেখিছোঁ কি ক'ব ধুবুৰীৰ প্ৰাৰ্থী ইয়াতে কাৰ্যালয় খোলাইছে কিয় খোলা হৈছে ৰাইজক কিদৰে সজাগ কৰা হৈছে মূল বিষয়টো হ'ল যে হাতীগাঁও সিজুবাৰী আৰু কটাবাৰী অঞ্চলত প্ৰায় চল্লিছ হাজাৰ ভোট আমাৰ ধুবুৰী অঞ্চলৰ কৰ্ম সংস্থাৰ হিচাপে তেখেতসকলে ইয়াতে বসবাস কৰে তো আমি বিচাৰিছোঁ যে সেই লোকসকলে যিহেতু কৰ্ম সংস্থাপনত জড়িত ব্যস্ত হৈ থাকে তেখেতসকলে ৰাজনৈতিকভাৱে এই বিষয়বোৰত গম নাপায় সদায় সিহঁতে এটা কথাই গম পায় যিহেতু যা যে বদৰুদ্দিন আজমলে ধুবুৰীৰ পৰা নিৰ্বাচন খেলি আহিছে চ' আমি সজাগ কৰিব বিচাৰিছোঁ যে বদৰুদ্দিন আজমল যে এজন নগাঁৱৰ পৰা ধুবুৰীত গৈ কিনে তেখেতে নিৰ্বাচন খেলি আছে আৰু ধুবুৰীৰ ৰাইজক তেখেতসকলে যে উন্নয়নৰ কোনো ধৰণৰ কাম কাজ নকৰি এটা ধৰ্মৰ নামত বিভাজন কৰি এই ৰাইজখিনিক লৈ যে বেপাৰ কৰি আছে আমি সেই কথাটো ৰাইজৰ ওচৰত ক'ব বিচাৰিছোঁ আৰু এইবাৰ যে আমি নিৰ্বাচনত আমাৰ জাভেদ ইছলামৰ নিচিনা এজন দক্ষ নেতা যিজন নেতাই ৰাইজৰ ওচৰত থাকি সংখ্যালঘু ৰাইজৰ ওচৰত কোনো ধৰ্মৰ বিভাজন নকৰি দৰিদ্ৰ ফেমিলিৰ লগত তেখেতে জড়িত হৈ কাম কাজ কৰি আহিছে আৰু এইবাৰ বিচাৰিছোঁ যে সিজুবাৰী অঞ্চলত আমি এই কাৰ্যালয় খুলি সেই লোকসকলক সজাগ কৰি যাতে উন্নয়ন স্বাৰ্থত যে আমাৰ যি আমাৰ যি সন্মানীয় যি মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰীৰ যি উন্নয়নমূলক যি যাত্ৰা সেই যাত্ৰাত যাতে সংখ্যালঘু লোকসকলে এইবাৰ অংশীদাৰ হওক সেই হিচাপে কাৰ্যালয় ইয়াতে অনুষ্ঠিত কৰি যোৱাকালি আমি এখন বৃহৎ এখন সভা ইয়াতে অনুষ্ঠিত কৰিছিলোঁ য'ত প্ৰায় এহেজাৰ মানুহ আমাৰ উপস্থিত আছিলে কটবাৰী খিজুবাৰী দত বজাৰ বিভিন্ন অঞ্চলৰ পৰা আহি আমাৰ ধুবুৰীৰ লোকসকল ইয়াতে ধুবুৰী লোকসভাৰ অঞ্চলৰ লোকসকল ইয়াতে আহি আমি সভাপতি সভা অনুষ্ঠিত কৰিছোঁ য'ত সত্যব্ৰত কলিতাদেৱ আমাৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা ডাঙৰীয়া উপস্থিত আছিল আৰু আমি বিশ্বাসী আছোঁ যে এইবাৰ অসম গণ পৰিষদ দল আৰু ভাৰতীয় জনতা পাৰ্টীৰ যি মিত্ৰজোঁটৰ যি সেই ৰাজনৈতিক যি আমাৰ প্ৰাৰ্থী জাভেদ ইছলাম ডাঙৰীয়াল জাভেদ ইছলাম ডাঙৰীয়াত জয় হোৱাটো নিশ্চিত আৰু বদৰুদ্দিন আজমলে এতিয়া ৰাজনীতি বন্ধ কৰি তেখেতে বেপাৰ কৰাটো উচিত তেখেতে নগাঁৱত যাওক ডুবাইত তেখেতে বেপাৰ কৰক ৰাজনৈতিকভাৱে আমাৰ লোকসকলক সংখ্যালঘু ৰাইজখিনিক তেখেতসকলে বেপাৰটো বন্ধ কৰিব লাগে ধন্যবাদ সেয়া আছিলে মন্তব্য আৰু আমি উল্লেখ কৰিছোঁ যে হাতীগাঁও কটাবাৰী দত বঞ্চ অঞ্চলত বিশেষকৈ বৰপেটা আৰু ধুবুৰী লোকসভাৰ প্ৰায় চল্লিছ হাজাৰ দিক ইয়াতে শ্ৰমিক আছে আৰু সেই শ্ৰমিকসকলে ভোটাধিকাৰ সাব্যস্ত কৰাৰ বাবে এতিয়া গুৱাহাটী মহানগৰী এটা কাৰ্যালয় গঢ়ি উঠাইছে যাতে সেইসকল শ্ৰমজীৱী লোকক বা বিশেষকৈ ধুবুৰী লোকসভা সমষ্টিৰে হওক বা বৰপেটা লোকসভা সমষ্টিতে হওক যিসকলে হাতীগাঁও অঞ্চলত আছে তেখেতসকলক সজাগ কৰি যাতে ভোট প্ৰদানৰ বাবে তেখেতসকলক পঠাব পাৰে লগতে তেখেতসকলৰ যি দলৰ প্ৰাৰ্থী আছে অগপ দলৰ জাভেদ ইছলাম ডাঙৰীয়াক যে ভোট দি জয়যুক্ত কৰে এনেধৰণে তেখেতসকলে এটা কেম্পেইনিং কৰা দেখিবলৈ পোৱা গৈছে আৰু আমি উল্লেখ কৰিছোঁৱেই যে ধুবুৰীৰ প্ৰাৰ্থীৰ এতিয়া কাৰ্যালয় হৈছে গুৱাহাটী মহানগৰীৰ হাতীগাঁও সিজুবাৰীত